আগলৈ আমি আকৌ সেইটো বস্তু হয়তো আকৌ ৰিচাৰ্চ হ'ব তাৰ ওপৰত। গতিকে এক্সেক্টলি ধৰক এটা বস্তু একেবাৰে নুই কৰা বা একেবাৰে আঁকোৱালি লোৱাটো এইখিনি সময়ত যথেষ্ট টান। কিন্তু এতিয়া আকৌ নতুন নতুন দৰৱ কিছুমানো আহিছে যিটো অতি ভাল খবৰ। আপোনালোকে জানেই চাগে ডি আৰ ডি অ'ৰ নতুন এটা ড্ৰাগ এটা এই দুদিন আগতে লঞ্চ কৰিছে আমাৰ ইয়াতে, গতিকে সেইটোও আমি বহুত আশাবাদী সেই বিষয়ে। গতিকে এই ক্ষেত্ৰত প্ৰত্যেক দিনাই হয়তো আমি নতুন নতুন খবৰ কিছুমান পাম। এতিয়া বৰ্তমান প্লাজমা থেৰাপীৰ বিষয়ে বহুত কণ্ট্ৰভাৰ্চি চলি আছে, কিন্তু ভৱিষ্যতত সেইটো এতিয়াও সম্পূৰ্ণভাৱে একেবাৰে ন দি কোৱাটো যথেষ্ট টান। এতিয়া মই বিভিন্ন ধৰণৰ প্ৰশ্ন আছে, আমি বিশেষকৈ এই অনুষ্ঠানত আজি আমি কথা পাতিবলৈ বিচাৰিছোঁ আচলতে যে পষ্ট কোভিড কমপ্লিকেশ্যনৰ কথা বহুতে কৈছে বা বিভিন্নজনে কিছু অসুবিধাৰ সন্মুখীন হৈছে কোভিড নাইণ্টিনৰ আক্ৰান্ত হোৱাৰ পিছত। তেনেকুৱা ধৰণৰ প্ৰশ্ন কেইটামান মোৰ হাতত আছে যে আচলতে এই পষ্ট কোভিড কমপ্লিকেশ্যনছ বুলি যে এই শব্দকেইটা আমি ব্যৱহাৰ কৰোঁ বা আমি কওঁ যে কিবা এটা অসুবিধা হৈছে, সেই অসুবিধাবোৰ কি কি ধৰণৰ হ'ব পাৰে আৰু কিমান ভয়ানক হ'ব পাৰে, কি পৰ্যায়লৈ যাব পাৰে? চাওক, পষ্ট ক'ভিড কমপ্লিকেশ্যনৰ মই নিজৰে পষ্ট ক'ভিড মোৰ ক'ভিড হৈ গৈছে যোৱাবাৰ, গতিকে মই মানে চাইণ্টিফিকেলি নকৈ পেলাইও নিজৰ এক্সপিৰিয়েঞ্চৰ পৰা ক'ব পাৰোঁ যে পষ্ট ক'ভিড এটা চবতকৈ ডাঙৰ প্ৰব্লেম হৈছে বহুত উইকনেছ হয়, উইকনেছ হ'ব পাৰে। তাৰ উপৰিও ক'ভিড এনেকুৱা কৰোনা ভাইৰাছ এনেকুৱা এটা ভাইৰাছ য'ত নেকি যাৰ এইটো কেপাচিটি আছে যিটো ৰক্তবাহী নলী যিবিলাক আমাৰ যিবিলাক ৰক্তবাহী নলী সেই নলীবিলাকৰ ভিতৰত কিছুমান ক্লট ফৰ্মেশ্যন কৰাৰ তাৰ এটা ক্ষমতা আছে। গতিকে সেই ক্লটবিলাক যেতিয়া ৰক্তবাহী নলীবিলাকৰ মাজত যেতিয়া ফৰ্ম হয় তেতিয়া তাৰ কাৰণে তাৰ পৰা ৰক্ষা পাবলৈ ট্ৰিটমেণ্টৰ সময়ত হেপাৰিন ইত্যাদি বিভিন্ন ধৰণৰ টেষ্ট ব্লাড থিনাৰ কিছুমান ব্যৱহাৰ কৰা হয়। কিন্তু সেইটো ব্যৱহাৰ কৰাৰ পিছতো যেতিয়া ৰোগীজন ভাল হৈ ঘৰলৈ যায় তাৰ পিছতো দেখা যায় এই ক্লটিঙৰ যিটো প্ৰব্লেম কিছুমানৰ ক্ষেত্ৰত আকৌ দেখা যায় হোৱাটো। সেই বস্তুবিলাক কেতিয়াবা হৃদযন্ত্ৰৰ যিটো মানে হৃদযন্ত্ৰৰ ওপৰত বা অন্যান্য অংগ প্ৰত্যংগৰ ওপৰত বৰ বিৰূপ প্ৰভাৱ পেলায়। তাৰ ফলত মাল্টিপল অৰ্গেনৰ ওপৰত এফেক্ট হোৱাৰ ফলত বিভিন্ন ধৰণৰ অৰ্গেন ৰিলেটেড প্ৰব্লেমছ কিছুমান হয়। তাৰ ভিতৰত হৃদপিণ্ডৰ কথা যেতিয়া আমি কওঁ, মায়োকাৰ্ডাইটিছ মানে যিটো মানে হৃদপিণ্ডৰ মাছল যিবিলাক মাংসপেশী তাৰ ওপৰত এফেক্ট হয়, আৰু তাৰ উপৰিও দেখা যায় যে বহুতৰ হৃদপিণ্ডৰ গতি বৰ অস্বাভাৱিক ধৰণৰ হয়। যেনেকে ধৰক একেবাৰে 30ৰ পৰা গৈ পেলাই 150লৈকে হৃদপিণ্ডৰ গতি হ'ব পাৰে, মানে একেবাৰে কমিও যাব পাৰে একেবাৰে বাঢ়িও যাব পাৰে। তাৰ ফলত মানুহজনৰ হৃদপিণ্ডৰ গতি হয়তো কেতিয়াবা বন্ধও হৈ যাব পাৰে। তেনেকে আমি বহুত আমাৰ বহু লোক বহুত মানুহ আমি তেনেকে হেৰুৱাইছো। গতিকে তেনেকুৱা ধৰণৰ পষ্ট ক'ভিড চিম্পটমছ